এভরিওয়ান, ওয়েলকাম টু টেলি এডুকেশন। তো আমি মাধ্যাকর্ষণ নামৰ অধ্যায়টো পঢ়ি আছিলোঁ, হয়নে? তো আমি শিকিছিলোঁ যে মহাকাশৰ দুটা বস্তুৱে, মহাকাশৰ যিকোনো বস্তুৱে এটাই আনটোক আকৰ্ষণ কৰে, হয়নে? যিকোনো দুটা বস্তুৰ মাজত এটা আকৰ্ষণী বল থাকে, যাক কোৱা হয়, কি কোৱা হয়, মাধ্যাকৰ্ষণ বল, হয়নে? মাধ্যাকৰ্ষণৰ বল, মাধ্যাকৰ্ষণ বলৰ এটা সূত্ৰ দিছিলে আমাক এজন বিজ্ঞানীয়ে, নিউটনে দিছিলে, হয়নে? এফ ইকুৱেল টু জি এম ওৱান এম টু বাই আৰ স্কুৱেৰ, হয়নে? জি মানে আছিলে মহাকৰ্ষণৰ বিশ্বজনীন ধ্ৰুৱক, এম ওৱান এটা বস্তুৰ ভৰ, এম টু আন এটা বস্তুৰ ভৰ, আৰু আৰ টো আছিলে সেই বস্তু দুটাৰ মাজৰ দূৰত্ব, হয়নে? সেই বস্তু দুটাৰ মাজত ক্ৰিয়া কৰা মহাকৰ্ষণ বলটো সেই বস্তু দুটাৰ ভৰৰ পূৰণ ফলৰ সমানুপাতিক, আৰু সিহঁতৰ মাজৰ দূৰত্বৰ বৰ্গৰ ব্যস্তানুপাতিক, হয়নে? আমি ইমানখিনিলৈকে শিকিলোঁ মহাকৰ্ষণৰ কাৰণে যে চন্দ্ৰই পৃথিৱীৰ চাৰিওফালে ঘূৰি থাকে, গ্ৰহবিলাকে সূৰ্যৰ চাৰিওফালে ঘূৰি থাকে, আকৌ পৃথিৱীত যে সাগৰবোৰত ঢৌ উঠে, এইবোৰ সকলোবিলাক কিহৰ কাৰণে হয়, মহাকৰ্ষণৰ কাৰণে। তো আজি আমি এটা বেলেগ বস্তু পঢ়িম, ঠিক আছে? আমি পঢ়িম মুক্ত অধোগমন। মুক্ত অধোগমন মানে যেতিয়া তুমি ওপৰৰ পৰা বস্তু এটা পেলাই দিয়া, তো সি পৃথিৱীয়ে তাক টানি আছে, সি তললৈ পৰিবই, সেই পৃথিৱীৰ আকৰ্ষণী বলটোৱে তাৰ ওপৰত কেনেধৰণে ক্ৰিয়া কৰে সেইটো আমি আজি শিকিম। তুমি এতিয়া ওপৰৰ পৰা শিলগুটি এটা পেলাই দিলা, সি তললৈ আহি গ'ল, সেইটো হৈছে মুক্ত অধোগমন। কিন্তু এতিয়া তুমি ক্ৰেন খান্দি মাটিখিনি খান্দিছা, তললৈ তাক নমাইছা, সেইটো তুমি এটা বল দিছা, মেচিনটো চলাই আছে কাৰণে সেই লোহাটো তললৈ নামি গৈ আছে, গতিকে সেইটো মুক্ত অধোগমন নহয়। যেতিয়া তুমি শিলগুটি এটা ওপৰৰ পৰা পেলাই দিয়া, সেইটো মুক্ত অধোগমন, কিন্তু যেতিয়া মেচিনৰ সহায়ত বস্তুটো তললৈ লৈ গৈ থাকা, সেইটো মুক্ত অধোগমন নহয়। তো ইয়াৰ কাৰণে তোমালোকৰ ওচৰত এটা প্ৰশ্ন আহিছে, সুধিছে কি, দুটা বস্তুৰ মাজৰ দূৰত্ব 6 গুণ বঢ়াই দিয়া হ'ল, সিহঁতৰ দূৰত্ব প্ৰথমতে আছিলে আৰ, পিছত হৈ গ'ল সিহঁতৰ 6 আৰ ধৰা, তো বলৰ মান কিমান হ'ব তেওঁলোকক সুধিছে। তো ইয়াৰ কাৰণে তোমালোকৰ ওচৰত 30 ছেকেণ্ডৰ সময় আছে, কোৱাচোন। যেতিয়া তুমি কি কৰিবা, বলৰ মান এফ ইকুৱেল টু জি এম ওৱান এম টু বাই প্ৰথমতে আছিলে আৰ স্কুৱেৰ, তাৰপিছত হৈ গ'ল 6 আৰ স্কুৱেৰ, মানে 36। তো বলৰ মান কি হ'ব, কিমান হ'ব, এইটো 1/32 নহয়, 1/36 হ'ব, বুজিছা? তোমালোকে এনেকুৱাকে পঢ়িব লাগিব যাতে অপশ্যনবোৰ ভুল হ'লেও তোমালোক খেলি মেলি হৈ নাযায় তোমালোকৰ, সেইকাৰণে মই দিছো এনেকে, যাতে তোমালোকৰ খেলি মেলি হৈ নাযায়, তোমালোক ইমানখিনি কনফিডেণ্ট হ'ব লাগিব যাতে ভুল হ'লেও তোমালোকে শুদ্ধটোৱেই লিখি আহা, ঠিক আছে? তো এতিয়া আমি মুক্ত অধোগমন বুজি পালোঁ, মুক্ত অধোগমনক ইংৰাজীত ফ্ৰী ফল বুলিও কয়, তাৰমানে সি ফ্ৰীলি পৰিছে, তাৰ একো প্ৰেচাৰ নাই তাৰ ওপৰত, বুজিছা? এতিয়া তুমি শিলগুটি এটা লৈ ওপৰত ধৰিছা আৰু এৰি দিলা, তো সি যেতিয়া তললৈ পৰিব, সেই শিলগুটিটোৰ চাবা বেগটো বাঢ়ি যায়,
মানে ভেলোসিটি বা বেগটো তাৰ বাঢ়ি যায়, বুজিছা? যেতিয়া তুমি শিলগুটি এটা তললৈ পৰে, সেইটো তোমালোকে, কাৰণ যেতিয়া ওচৰ পায় পৃথিৱীৰ, তেতিয়া বেছি জোৰকে টানে পৃথিৱীয়ে শিলগুটিটো। শিলগুটিটো পৰিলে সি শিলগুটিটো ওচৰ চাপি চাপি আহি আছে, হয়নে? যেতিয়া পৃথিৱীৰ ওচৰ পায়হি, তেতিয়া শিলগুটিটো পৃথিৱীয়ে অলপ জোৰকে টানে, বেছি জোৰকে টানে। তোমালোকে এইটো এফ বাঢ়িলে বা বলটো বাঢ়ি গ'লে বেগটোও যে বাঢ়ি যায়, সেইটো কেনেকে ক'ব পাৰা জানানে? নিউটনৰ দ্বিতীয় সূত্ৰ এটা আছিলে নহয়, কি আছিলে? ভেৰি গুড, এম এ আছিলে নিউটনৰ দ্বিতীয় সূত্ৰটো। এ মানে আছিলে ত্বৰণ বা এক্সিলাৰেশ্যন। তো এইটো হয় আমি সদায় ভিৰ পৰা পাওঁ, হয়নে? ভেলোচিটি বা বেগটো সময়ৰে হৰণ কৰিলে আমি ত্বৰণ পাওঁ। গতিকে তাৰ মানে কি হ'ল, এম টো যদি ধৰা ধ্ৰুৱক থাকে, ফিক্স থাকে, তো ফৰ্চটো বা বলটো বেগৰ সমানুপাতিক হ'লনে? গতিকে যেতিয়া বলটো বাঢ়ি যাব, বেগো বাঢ়ি যাব। সেইকাৰণে কৈছে যে যেতিয়া বলটো বাঢ়ে, তেতিয়াহ'লে ভেলোচিটি বা বেগটোও বাঢ়ি যায়। গতিকে মুক্ত অধোগমন কি তোমাৰ, যেতিয়া বস্তু এটা ওপৰৰ পৰা পৰে, তাৰ দিশৰ কোনো সলনি নহয়, সি তললেই পৰিব চিধা, কিন্তু পৃথিৱীয়ে তাক আকৰ্ষণ কৰি আছে ন, সেইকাৰণে তাৰ বেগৰ পৰিৱৰ্তন হ'ব, হয়নে? বেগৰ পৰিৱৰ্তন হয়, বেগৰ মানৰ পৰিৱৰ্তন হয়। আৰু বেগৰ পৰিৱৰ্তন, বেগৰ পৰিৱৰ্তনকে আমি কি বুজো? ত্বৰণ। গতিকে তাত এটা ত্বৰণ জড়িত হৈ থাকিব। ভালকে মন কৰিবা কথাখিনি দেই। যেতিয়া বস্তু এটা ওপৰৰ পৰা পৰে বা মুক্ত অধোগমন হয়, তেতিয়া বল বাঢ়ি যায়, কাৰণ পৃথিৱীয়ে তাক টানি আছে, আৰু সেইবাবে বেগো বাঢ়ি যায়, বেগো বাঢ়ি গৈ থাকে, বুজিছা? গতিকে মুক্ত অধোগমনত পৃথিৱীৰ আকৰ্ষণৰ কাৰণে তাৰ বেগ বাঢ়ি যায়। বেগটো বাঢ়ি যায় মানে কি, বেগৰ পৰিৱৰ্তন হৈ আছে, আৰু বেগৰ পৰিৱৰ্তনৰ লগত এটা ত্বৰণ জড়িত হৈ থাকে, হয়নে? আৰু যিহেতু এই ত্বৰণটো যিটো জড়িত হৈ আছে, সেই ত্বৰণ পৃথিৱীৰ মাধ্যাকৰ্ষণিক বলৰ কাৰণে হয়, হয়নে? পৃথিৱীয়ে টানি আছে, সেইকাৰণেহে বেগৰ পৰিৱৰ্তন হৈছে, আৰু সেইকাৰণেহে তাত ত্বৰণ সৃষ্টি হৈছে। গতিকে পৃথিৱীৰ আকৰ্ষণী বলৰ কাৰণে যিহেতু তাত ত্বৰণৰ সৃষ্টি হয়, সেইকাৰণে তাক কোৱা হয় মাধ্যাকৰ্ষণিক ত্বৰণ। ঠিক আছে, তো আমি আজি এইটোৱে পঢ়িম, মাধ্যাকৰ্ষণিক ত্বৰণ কি হয়। এতিয়া চোৱা, বেগ যে বাঢ়ি যায়, তাক তুমি সেই গতিৰ সমীকৰণ দিও চাব পাৰা। তোমালোকে গতি বিষয়ক সমীকৰণ কেইটামান পঢ়িছা নহয়, বল আৰু গতি বিষয়ক সূত্ৰ নামৰ চেপ্টাৰটোত। তো তাৰে এটা আছিলে যে ভি ইকুৱেল টু ইউ প্লাছ এ টি, হয়নে? ভি ইকুৱেল টু ইউ প্লাছ এ টি, এইটো লিখি লোৱা বহীত। এতিয়া আমি সেই সমীকৰণটোৰ লগত চাম কৰি পেলাই, ঠিক আছে? তো প্ৰথমতে চোৱা, শিলগুটিলৈ ল'ৰাজনে ধৰি আছে, আৰু সময় 0 ছেকেণ্ড, মানে সময়টো ষ্টাৰ্ট হোৱা নাই। গতিকে তাত তুমি বহালে, যদি বহোৱা, তেন্তে ভি ইকুৱেল টু কি পাবা? ইয়াতে ভি মানে ইউ ধৰিবা, মানে প্ৰাৰম্ভিক বেগ, ঠিক আছে? এই ভিটো যে আহে, সেইটো ইউৰ জেগাত লিখিবা, ঠিক আছে? ইয়াতে ভি মানে ভেলোচিটি মানে বেগ লিখিছে, কিন্তু ইউটোৰ ঠাইত বহাবা, মানে প্ৰাৰম্ভিক বেগ হয়। তো ভি ইকুৱেল টু ইউ প্লাছ এইটিত তুমি 0 আৰু 0 বহাই চোৱা, কিমান পাবা? 0। দেন আকৌ আহিব এবাৰ তোমাৰ টি ইকুৱেল টু 1 ছেকেণ্ডত, চোৱা এইটো কেনেকে হ'ল, ভি ইকুৱেল টু ইউ প্লাছ জি টি। এ টি আছিলে, কিন্তু ইয়াতে হয় জি লিখো আমি, তাৰমানে মাধ্যাকৰ্ষণিক ত্বৰণ। এই ত্বৰণটো মাধ্যাকৰ্ষণৰ কাৰণে হয় ন, গতিকে ইউ আছিলে তোমাৰ 0, প্ৰাৰম্ভিক বেগ 0, জিৰ মান হয় 9.8 মিটাৰ পাৰ ছেকেণ্ড, এইটো আমি পঢ়িম, জানিম, আৰু টাইম হৈছে 1 ছেকেণ্ড, গতিকে ভি হ'ব 9.8 মিটাৰ পাৰ
second, bujila. Thik tene dore swa. Ako kora 9.8 into 2. Hane 2 second asile. Gotike v hole 19.6 meter per second. Dekhi sana velocity to barhi barhi goi ase. Gom paisane? Ami homikaran dupa gom paisu. Ami mathematically o praman korisu. The velocity to barhi goi thake. Ba bag to barhi goi thake. Jetia bostu eta তললে পড়ে বা মুক্ত অধুগমন হয় দেখিলা তার পিছত হইছে v equal to 29.4 মিটার পার সেকেন্ড গতিকে আমি কব পারো যে যেতিয়া বস্তু এটা পৃথিবীর ফালে পড়ে বা তললে পড়ে তেতিয়া পৃথিবীর আকর্ষণী বলর কারণে ইয়াৰ বেগৰ পৰিৱৰ্তন হয় পৃথিবীৰ আকর্ষণী বলৰ কাৰণে তাৰ বেগর পরিবর্তন হয় আৰু বেগর পরিবর্তনৰ কাৰণে বস্তুটো তৰিত হয় বা তৰণ জড়িত হৈ থাকে গতিকে আমি কব পাৰো এই তৰণৰ উৎপত্তি কিয় হয় কাৰণ পৃথিৱীৰ মহাকৰ্ষণ বল পৃথিৱীয়ে তাক টানি আছে সেইকাৰণে এই তৰণক কোৱা হয় মাধ্যাকৰ্ষণিক তৰণ যাক খুচোৱা হয় তোমাৰ স্পন লেটাৰ জিৰে ঠিক আছে মাধ্যাকৰ্ষণিক তৰণক স্মল লেটাৰ জি ৰে হুচোৱা হয় কেপিটেল জি ৰ লগত কনফিউজ নকৰিবা সেইটো ধ্ৰুৱক হয় বিশ্বজনীন ধ্ৰুৱক আৰু মাধ্যাকৰ্ষণিক তৰণক স্মল লেটাৰ জি ৰে হুচোৱা হয় আৰু ইয়াৰ একক তৰণৰ হৈতে কি হয় এ জি একক হয় জি ৰ একে একক হয় মিটাৰ পাৰ ছেকেণ্ড স্কুৱেৰ হয়নে এতিয়া পৃথিৱীৰ মাধ্যাকৰ্ষণৰ বাবে তৰণৰ পৰিৱৰ্তন কিয় হয় তে নিউটনে আমাক সূত্ৰ এটা দিছিলে মাধ্যাকৰ্ষণৰ গতিকে সেই অনুসৰি মানে সেই তৰণৰ মানটো আমি চাম এতিয়া ক'ৰ পৰা চাম নিউটনৰ সেই সূত্ৰটোৰ পৰা নিউটনে দিয়া সূত্ৰ অনুসৰি মাধ্যাকৰ্ষণ বলটো কেনেকৈ লিখিব পাৰোঁ জি এফ ইকুৱেল টু জি এম ই এম বাই আৰ ই স্কুৱেৰ এম ই মানে পৃথিৱীৰ ভৰ এম মানে বস্তুটোৰ ভৰ এই মাধ্যাকৰ্ষণিক বলটো আমি কিহৰ কিহৰ মাজত ওলাইছো পৃথিৱী আৰু বস্তু এটা মুক্ত অধুগমন গতিকে আমি উলিয়াইছো পৃথিৱী আৰু আপেলটোৰ মাজৰ আকৰ্ষণী বলটো গতিকে এফ ইকুৱেল টু জি এম ই মানে পৃথিৱীৰ ভৰ স্মল এম মানে ধৰি লোৱা আপেলটোৰ ভৰ আৰু আৰ ই মানে পৃথিৱীৰ ব্যাসাৰ্ধ কাৰণ আপেলটো পৃথিৱীৰ পৃষ্ঠত পৰিছে তো পৃথিৱীৰ কেন্দ্ৰৰ পৰা পৃথিৱীৰ পৃষ্ঠলৈকে দূৰত্ব অথবা পৃথিৱীৰ ব্যাসাৰ্ধ হয়নে এইটো আমাক নিউটনে দিছিলে লিখি থোৱা এইটো আকৌ নিউটনৰ দ্বিতীয় সূত্ৰ অনুসৰি নিউটনে এটা দ্বিতীয় সূত্ৰ দিছিলে এফ ইকুৱেল টু এম এ এইবোৰ পঢ়িছা নহয় তোমালোকে গতিকে এই ঠাইত আমি কি লিখিম মাধ্যাকৰ্ষণীকৰণ বা জি গতিকে এফৰ ঠাইত আমি লিখিম এম জি হয়নে এতিয়া আমাৰ ওচৰত দুটা সমীকৰণ আছে এক নম্বৰতে আছে সেইটো এফ ইকুৱেল টু জি এম ই এম বাই আৰ ই স্কুৱেৰ দুই নম্বৰতে আছে এফ ইকুৱেল টু এম জি গতিকে এতিয়াৰ পৰা এতিয়া দুয়োটা সমীকৰণৰ পৰা আমি কি পাম দুয়োটাই হৈছে আকৰ্ষণী বলটো হয়নে এফ টু তাৰমানে দুয়োটা সমান হ'ব গতিকে এক আৰু দুই নম্বৰ সমীকৰণটো তুমি সমান বুলি লিখিব পাৰা তো লিখা এম জি ইকুৱেল টু জি এম ই এম বাই আৰ ই স্কুৱেৰ অথবা জি ইকুৱেল টু কিমান পাবা জি এম ই বাই আৰ স্কুৱেৰ এইটো জিৰ মান মাধ্যাকৰ্ষণিক তৰণ আমি কেনেকে বুজাওঁ জি এম ই বাই আৰ ই স্কুৱেৰ ঠিক আছে গতিকে আমি জিৰ মানটো পাই গলো
গতিকে এই সমীকৰণটো আমাক কি দিয়ে, যেতিয়া পৃথিৱীৰ পৰা কোনো বস্তু আঁতৰত থাকে তেন্তে পৃথিৱীৰ মহাকৰ্ষণ বলৰ বাবে কিমান ত্বৰণ হৈছে, হোৱা ত্বৰণৰ মান, পৃথিৱীৰ মাধ্যাকৰ্ষণ বলৰ কাৰণে হোৱা ত্বৰণৰ মান এই সমীকৰণটোৱে আমাক দিয়ে। বুজিছা? এতিয়া জিৰ মান আমি নিৰ্ণয় কেনেকে কৰিম? ইয়াতেতো আমি গোটেইকেইটা মান জানোৱেই, পৃথিৱীৰ ভৰ আমি জানো, মানুহে কেলকুলেট কৰিয়ে থৈছে, পৃথিৱীৰ ব্যাসাৰ্ধও আমি জানো, যিটোতো ধ্ৰুৱকেই তাৰ মান সদায় একে থাকে, হয়নে? গতিকে উলিয়াব আমি জিৰ মানটো পাৰিম। তাৰ আগতে চোৱা এই সমীকৰণটোত কি কি আছে চোৱা, পৃথিৱীৰ ভৰ, পৃথিৱীৰ ব্যাসাৰ্ধ আৰু যিটোতো ধ্ৰুৱক। ইয়াতে বস্তুটোৰ ভৰ ক'ৰবাত আছে নেকি? নাই, বস্তুটোৰ ভৰ ইয়াত নাই, হয়নে? গতিকে এই জিৰ মানটো বা মাধ্যাকৰ্ষণিক ত্বৰণৰ মান বস্তুৰ ভৰৰ ওপৰত, বস্তুটোৰ ভৰৰ ওপৰত নিৰ্ভৰ নকৰে। সেইকাৰণে যেতিয়া দুটা বেলেগ বেলেগ ভৰৰ বস্তু তুমি ওপৰৰ পৰা একে সময়তে এৰি দিয়া, দুটা একে সময়তে মাটিত পৰেহি, কাৰণ মাধ্যাকৰ্ষণিক ত্বৰণৰ কাৰণে সিহঁত তললে আহে, সেই ত্বৰণটো সিহঁতৰ ভৰৰ ওপৰত নিৰ্ভৰেই নকৰে, গতিকে সিহঁত একে সময়তে তললৈ আহে। এইটো পৰীক্ষা আমি অলপ পাছত কৰিম, দেই, একে সময়তে যে তলত পৰেহি সেইটো আমি কৰিম। এতিয়া আমি যি মানটো উলিয়াম, তাৰ আগতে মাধ্যাকৰ্ষণিক ধ্ৰুৱকৰ মান এইটো জি সবেই জানা, 6.67 × 10⁻¹১, হয়নে? ইউনিটটো বা এককটো মনত ৰাখিবা, লগতে নিউটন মিটাৰ স্কুৱেৰ পাৰ কেজি স্কুৱেৰ, 6.67 × 10⁻¹১ এইটো জানা। তো জিৰ মান তুমি বহাবা, পৃথিৱীৰ ভৰ হৈছে 6 × 10⁻²৪ কেজি। এইবোৰ উলিয়াই থোৱা আছে, তোমালোকে চিন্তা কৰিব নালাগে ক'ৰ পৰা আহিলে কেনেকে গম পালো, এইবোৰ উলিয়াই থোৱা আছে, নেটত বিচাৰিলেও গম পাবা তোমালোকে। গতিকে পৃথিৱীৰ ভৰ দিয়া আছে আমাক 6 × 10⁻²৪ কেজি। তাৰপিছত ব্যাসাৰ্ধ দিয়া আছে আৰ ই ইকুৱেল টু 6.4 × 10⁻⁶ মিটাৰ। ইমানখিনি পৃথিৱীৰ ব্যাসাৰ্ধ, তো আমাৰ ওচৰত গোটেইকেইটা মানেই আছে ন, বহাই দিয়া। এই গোটেইখিনি কেলকুলেট কৰি আমি পাওঁ 9.8 মিটাৰ পাৰ ছেকেণ্ড। এতিয়া চোৱা, কৈছে যে এটা প্ৰশ্ন আহিছে তোমালোকৰ ওচৰত, দেই, কৈছে যেতিয়া বস্তু এটা ওপৰলৈ দলিওৱা হয়, সি তললৈ পৰা নাই, আমি তাক ওপৰলৈ দলিয়াইছো, মাধ্যাকৰ্ষণিক বলে ক্ৰিয়া কৰে কোনটো দিশত? সহজ প্ৰশ্ন ন, তোমালোকৰ ওচৰত 30 ছেকেণ্ডৰ সময় আছে, কোৱাচোন বাৰু। তোমালোকৰ সময় শেষ হ'ল। যেতিয়া বস্তু এটা ওপৰলৈ দলিওৱা হয়, মাধ্যাকৰ্ষণিক শক্তিয়ে সদায় কোন দিশে ক্ৰিয়া কৰিব? গতিৰ বিপৰীত দিশে, গতিৰ দিশে নহয়, তাক তললৈহে টানিব, কি তাক তুমি ওপৰলৈহে দলিয়াইছা, গতিকে কোনটো অপশ্যন শুদ্ধ হ'ব? অপশ্যন এ2। এতিয়া আমি জিৰ মান গম পালো, মাধ্যাকৰ্ষণিক ত্বৰণ কি হয়, পৃথিৱীৰ পৃষ্ঠৰ, পৃথিৱীখনৰ পৃষ্ঠৰ এক নিৰ্দিষ্ট উচ্চতাৰ পৰা যেতিয়া আমি বস্তু এটা তললৈ পেলাওঁ তেন্তে সকলো বস্তুৰে ত্বৰণ হয় আৰু সেই ত্বৰণক কোৱা হয় মাধ্যাকৰ্ষণিক ত্বৰণ। ইয়াক স্মল লিটাৰ জিৰে সূচোৱা হয়। ইয়াৰ মান হৈছে 9.8 মিটাৰ পাৰ ছেকেণ্ড স্কুৱেৰ, এককটো গতিকে মিটাৰ পাৰ ছেকেণ্ড স্কুৱেৰ হ'ব।
ঠিক আছে, এতিয়া চোৱা, এতিয়া আমি চাম সেই দুটা বস্তু ওপৰৰ পৰা পেলালে কি হয়। এটা তুমি বল পেলাইছা আৰু এটা চৰাই পাখি এটা পেলাইছা, একেলগে পেলাইছা দুটা বস্তু, এটা লোহাৰ বল, সৰু অকমানি বল, আৰু এটা চৰাই পাখি। বলটো দেখিলা কি আগতে পৰিলে সি তলত ন, পাখিখন অলপ লাহে লাহে পৰিলে। এইটো কিয় হয়? কাৰণ বতাহে সিহঁতৰ ওপৰত এটা বাধা দিয়ে। বতাহ আছে ন, বায়ু আছে ন, বায়ুৰে ভৰ্তি আমাৰ চাৰিওফাল। তো যেতিয়া সিহঁত দুটা তললে পৰে, তেন্তে বায়ুৱে সিহঁতক এটা বাধা দিয়ে তললে আহাত, বুজিছা? যেতিয়া সিহঁত তললে আহে, তেতিয়া বায়ুৱে এটা বাধা দিয়ে সিহঁতৰ ওপৰত। সেই বাধাৰ কাৰণে সিহঁত দুটাৰ সময়টো বেলেগ বেলেগ হয়। পাৰ পাখিটো বা চৰাই পাখিটোৰ ওপৰত বেছিকে বাধা দিয়ে, বলটোৰ ওপৰত সিমান বাধা দিব পাৰা নাই, সি গধুৰ ন, সেইকাৰণে বলটো আগত পৰেহি, আৰু পাৰ পাখিটো অলপ দেৰিকে পৰে। সেইটো কিয় কিহৰ কাৰণে হয় আমি বুজিলো যে ইয়েছ, বায়ুৰ ৰোধৰ কাৰণে হয়। এতিয়া আমি আৰু এটা বেলেগ পৰীক্ষা কৰি চাম, ঠিক আছে? এতিয়া এটা গিনিয়া ল'ম আৰু এটা পাখি ল'ম, আমি দুটা বস্তু, এটা চিলিণ্ডাৰ নিচিনা কাঁচৰ টিউবত আমি সিহঁতক ৰাখিম, ঠিক আছে? তাত যাৰ ভিতৰত বায়ু আছে, দেই বায়ুপূৰ্ণ, তো তাক আমি ওলটাই দিলোঁ, কি দেখিলো, গিনিয়াটো আগতে পৰি গ'ল, পাখিটো অলপ পাছতকে পৰিছে। আকৌ একে কথা, কিহৰ কাৰণে হৈছে এনেকুৱা? ভেৰি গুড, বায়ুৰ ৰোধৰ কাৰণে হৈছে এনেকুৱা, হয়নে? বায়ুৰ ৰোধ আছে, পাখিটোত বায়ুৰ ৰোধ বেছি আছিলে আৰু তোমাৰ সেই গিনিয়াটোত বায়ুৰ ৰোধ কম আছিলে, সেইকাৰণে হৈছে। গিনিয়াটো আগত পৰিছে, পাখিটো অলপ লাহেকে পৰিছে। এতিয়া আমি কি কৰিম বায়ুৰ ৰোধটো আঁতৰাবৰ কাৰণে? সেই কাঁচৰ টিউবটো বায়ু শূন্য কৰিম, আমি বায়ুখিনি ওলাই দিম, এনেকুৱা চিষ্টেম আছে। লেবৰেটৰী ডাঙৰ হলে গম পাবা, এনেকুৱা তুমি বায়ু শূন্য মাধ্যম বনাই ল'ব পাৰা, থকা বায়ুখিনি ওলাই পঠাব পাৰা, তাত একোৱে নাই, মানে বায়ু নাই, একদম শূন্য, ঠিক আছে? তো তুমি বায়ু শূন্য কৰি ললো আমি, এতিয়া আমি আকৌ উল্টাই দিম, চোৱা কি হ'ব, কি দেখিলো আমি, দুয়োটা বস্তু একেলগে পৰিছেহি তলত, হয়নে? দুয়োটা বস্তু একেলগে তলত পৰিছেহি, কাৰণ তাত বায়ুৰ ৰোধ নাই, আৰু একেলগে পৰিছে কাৰণ আমি গম পালো যে কাৰণ মাধ্যাকৰ্ষণিক ত্বৰণটো সেই বস্তুৰ ভৰৰ ওপৰত নিৰ্ভৰ নকৰে, নিৰ্ভৰশীল নহয়, গতিকে একেলগেই পৰিব, ভৰ যিও হওক একো কথা নাই। এতিয়া তোমালোকক কল্পনা কৰিব কৈছে, হাতী এটা, মুদ্ৰা এটা আৰু পাখি এটা বায়ু শূন্য মাধ্যমত একেলগে পৰিছে, ভাবা। গতিকে আমি অলপ আগত শিকিলো যে সকলো মুক্ত অধুগমন ৰৈখিক গতি হয়, সিহঁত সৰল ৰেখাতে পৰে, বেকা বেকি নহয়, দিশটো সলনি নকৰে, আৰু গতিকে যিহেতু সৰল ৰেখা হয়, গতিকে সেই সৰল ৰেখাৰ গতিৰ লগত জড়িত সমীকৰণসমূহ আমি প্ৰয়োগ কৰিব পাৰোঁ, হয়নে? ভি ইকুৱেল টু ইউ প্লাছ এ টি, আমি অলপ আগত মই প্ৰয়োগ কৰি দেখালো নহয়, বা আমি এই ঠাইত কি লিখিম, জি লিখিম, ভি ইকুৱেল টু ইউ প্লাছ জি টি, এইটো পজিটিভ চাইন এটা লিখিছো, হয়নে? ধনাত্মক চিহ্নটো লিখিছো কাৰণ সি পৃথিৱীৰ দিশে পৰিছে, তো পৃথিৱীৰ দিশতে পৰিছে, পৃথিৱীয়ে সেইটো দিশতে বল প্ৰয়োগ কৰিছে, গতিকে কি হ'ব, ইউ প্লাছ প্লাছ জি টি, তাৰমানে ধনাত্মক হ'ব। এতিয়া বিপৰীত দিশে যদি হয়, ভি ইকুৱেল টু ইউ প্লাছ, বিপৰীত দিশে হ'লে কি হ'ব কোৱা? য়েছ, ভেৰি গুড, মাইনাছ জি টি, যেতিয়া বিপৰীত, পৃথিৱীৰ বিপৰীত দিশে সি গতি কৰিব।
কাৰণ পৃথিৱীৰ দিশে গতি কৰিলে পৃথিৱীয়েও তাক সেইটো দিশতে টানিছে। গতিকে ধনাত্মক হ'ব যেতিয়া সি ওপৰলৈ গতি কৰে, যেতিয়া তুমি বস্তুটো এটা ওপৰলৈ দলিওৱা তেতিয়াওতো পৃথিৱীয়ে তাৰ ওপৰত বল প্ৰয়োগ কৰি আছে, তেতিয়াও টানি আছে তাক। গতিকে সেই বিপৰীত দিশত ক্ৰিয়া কৰিলে হ'ব তোমাৰ নিগেটিভ বা ঋণাত্মক। বুজি পালানে? ক্লিয়াৰ? এতিয়া আমাৰ আৰু এটা আছিলে সমীকৰণ, যে এছ ইকুৱেল টু ইউটি প্লাছ হাফ এ টি স্কুৱাৰ। এছ মানে অতিক্ৰম কৰা দূৰত্ব, ইউ মানে প্ৰাৰম্ভিক বেগ, টি মানে সময়, এ মানে ত্বৰণ, আৰু আকৌ টি মানেতো সময়ে। তো এই ঠাইত আমি লিখিম জি টি। আকৌ একে কথা, যেতিয়া পৃথিৱীৰ দিশে হ'ব তেতিয়া হ'ব ধনাত্মক, আৰু যেতিয়া ওলোটা হ'ব বা পৃথিৱীৰ বিপৰীত দিশত হ'ব তেতিয়া হ'ব ঋণাত্মক। বুজিলা? ক্লিয়াৰ নে এইখিনি? তাৰপিছত তোমাৰ আৰু সমীকৰণ আছিলে, দুটা পালো আমি, বি ইকুৱেল টু ইউ প্লাছ এ টি আৰু এছ ইকুৱেল টু ইউ টি প্লাছ হাফ এ টি স্কুৱেৰ। এই ঠাইত তুমি প্লাছ দি বা মাইনাছ দি বহুৱাবা তোমাৰ পৰিস্থিতি অনুযায়ী। আৰু এটা আছে ভি স্কুৱেৰ ইকুৱেল টু ইউ স্কুৱেৰ প্লাছ টুৱাইচ এ এছ, সেইটো জি এছ হ'ব। একে কথা, ধনাত্মক লিখিবা যেতিয়া পৃথিৱীৰ দিশত হ'ব, ঋণাত্মক লিখিবা যেতিয়া পৃথিৱীৰ বিপৰীত দিশত হ'ব। যেতিয়া বস্তু এটা তুমি ওপৰলৈ দলি মাৰি দিছা সেই ক্ষেত্ৰত কোনটো প্ৰয়োগ কৰিবা কোৱাচোন? ইয়েছ, ভেৰি গুড, পৃথিৱীৰ বিপৰীত দিশেটো প্ৰয়োগ কৰিবা, তাৰমানে ঋণাত্মক বহুৱাবা। আৰু যেতিয়া গছৰ পৰা নাৰিকলটো সৰি পৰিছে সেইটো ক্ষেত্ৰত কি বহুৱাবা? ধনাত্মকটো বহুৱাবা, ভেৰি গুড। তো এতিয়া আমি প্ৰশ্ন কেইটামান কৰি চাওঁ। কৈছে যে গাড়ী এখন পাহাৰৰ গাৰ পৰা বাহিৰলৈ ওলাই থকা অংশ এটাৰ পৰা বাগৰি পৰিলে আৰু সি মাটিত পৰোতে, পাহাৰৰ পৰা ধৰিলো আৰু পাহাৰৰ পৰা গাড়ীখন পৰি গ'ল, সেই মাটিত পৰিবলৈ তাক সময় লাগিছে 0.5 ছেকেণ্ড, হয়নে? এতিয়া তোমাক কৈছে যি তুমি 10 মিটাৰ পাৰ ছেকেণ্ড স্কুৱেৰ ধৰিবা, এইটো আমি সৰলীকৰণৰ কাৰণে কেতিয়াবা ধৰি লওঁ, 9.8 হয় কিন্তু আমি 10 ধৰি লওঁ। কৈছে, প্ৰশ্ন সুধিছে তোমাক, মাটিত পৰোতে ইয়াৰ দ্ৰুতি কিমান আছিলে? আমাক সময় দিয়া আছে, জিৰ মান আমি জানো, মাটিত পৰোতে ইয়াৰ দ্ৰুতি কিমান আছিলে তুমি উলিয়াব লাগে। তাৰপাছত 0.5 ছেকেণ্ড সময়ছোৱাত ইয়াৰ গড় দ্ৰুতি কিমান, তাৰমানে এভাৰেজ তুমি উলিয়াব লাগে। হ'বনে? প্ৰশ্নটো বুজিছানে? তাৰপিছত সুধিছে পাহাৰৰ গাৰ পৰা ওলাই থকা অংশটোৰ উচ্চতা মাটিৰ পৰা কিমান, তাৰমানে কি সুধিছে কোৱাচোন, বেলেগ অৰ্থতনো কি সুধিছে? ইয়েছ, গাড়ীখনে কিমান দূৰত্ব অতিক্ৰম কৰিলে সেইটো সুধিছে, আমি অতিক্ৰম কৰা দূৰত্বটো উলিয়াব লাগে। প্ৰশ্নটো বুজি পালানে? গাড়ীখন এনেকে পৰি গ'ল তলত, 0.5 ছেকেণ্ড লাগিলে তাক মাটিত পৰিবলৈ, এতিয়া তাৰ দ্ৰুতি আমি উলিয়াব লাগে। তো আমাক কি কি দিয়া আছে আমি চাম। দিয়া আছে সময় টি ইকুৱেল টু 0.5 ছেকেণ্ড বা হাফ ছেকেণ্ড, যি লিখা তুমি। জিৰ মান দিয়া আছে 10 মিটাৰ পাৰ ছেকেণ্ড। তাৰপিছত গাড়ীখন প্ৰথমে ৰখি আছিলে, তাৰপৰা সি পটককে পৰি গ'ল, ধৰি লোৱা মাটি টুকুৰা ভাগি গ'ল, গতিকে প্ৰাৰম্ভিক বেগ হ'ব আমাৰ ইউ ইকুৱেল টু 0 মিটাৰ পাৰ ছেকেণ্ড, যিমান আমি জানোৱে। গতিকে আমাৰ দ্ৰুতি উলিয়াবৰ কাৰণে কি কৰিবা, ভি ইকুৱেল টু কি লিখিম আমি, ইউ প্লাছ এ টি। তো ইয়াৰ পৰা আমি ভিটো ওলাই যাব আমাৰ দ্ৰুতিটো, তাৰ আগতে আমি জিটো কি লিখিম, ধনাত্মক লিখিম নে ঋণাত্মক লিখিম? ইয়েছ,
ধনাত্মক লিখিম, কাৰণ সি তললেহে পৰিছে, তো ধনাত্মক হ'ব। ইউৰ ঠাই লিখা তুমি শূন্য, এ ঠাই লিখা টেন, আৰু টি মানে আছে 0.5, হয়নে? গতিকে দ্ৰুতি হ'ব তোমাৰ 5 মিটাৰ পাৰ ছেকেণ্ড। যেতিয়া গাড়ীখন মাটিত পৰিছিল তাৰ দ্ৰুতি আছিলে 5 মিটাৰ পাৰ ছেকেণ্ড। আমাৰ প্ৰথম প্ৰশ্নটোৰ উত্তৰ হ'ল। এতিয়া আমি পিছৰ প্ৰশ্নটো কৰিম যে 0.5 ছেকেণ্ড সময়ছোৱাত ইয়াৰ গড় দ্ৰুতি কিমান আছিলে, তাৰমানে এভাৰেজ উলিয়াব লাগে। গড় দ্ৰুতি কেনেকৈ উলিয়াই? ইউ প্লাছ ভি বাই টু, প্ৰাৰম্ভিক বেগ প্লাছ অন্তিম বেগ ডিভাইডেড বাই টু, সেনেকৈ উলিয়াই। ইউ মানে আছিলে 0, ভি মানে আমি উলিয়াই ল'লো এই মাত্ৰ 5 মিটাৰ পাৰ ছেকেণ্ড, ডিভাইডেড বাই কি কৰিবা, 2। মিটাৰ পাৰ ছেকেণ্ড মনত ৰাখিবা, দ্ৰুতি আৰু গড় দ্ৰুতি খেলি মেলি নকৰিবা। দ্ৰুতি বুলি ক'লে 5 মিটাৰ পাৰ ছেকেণ্ড, গড় দ্ৰুতি হ'ব 0 প্লাছ 5, তাৰমানে 2.5 মিটাৰ পাৰ ছেকেণ্ড। হৈ গ'ল, দুটা প্ৰশ্ন আমি কৰিলো। এতিয়া কৈছে যে তৃতীয় প্ৰশ্নটোত আমাক কৈছে যে পাহাৰৰ গাৰ পৰা ওলাই থকা অংশটোৰ উচ্চতা মাটিৰ পৰা কিমান, বা গাড়ী, তাৰমানে কি সুধিছে, বেলেগ অৰ্থত যে গাড়ীখনে কিমান দূৰত্ব অতিক্ৰম কৰিছে, সেইটোৱে সুধিছে ন? গতিকে আমি সেইটো কি কিহৰ পৰা কৰিম, অতিক্ৰম কৰা দূৰত্ব এছ ইকুৱেল টু ইউ টি প্লাছ হাফ এ টি স্কুৱেৰ, এছ ইকুৱেল টু ইউ টি প্লাছ হাফ এ টি স্কুৱেৰ। তোমাক ইউ টি লিখা নাই কাৰণ ইউ টো শূন্য ন, গতিকে শূন্যৰ লগত জিও পূৰণ কৰা শূন্যই হ'ব। তাৰপিছত হাফ ইনটো কি লিখিবা, 10, জি মানে, আৰু কি লিখিবা, 0.5 স্কুৱেৰ, বুজিলা? তো এইটো সমাধান কৰি দিলে হ'ল। কিমান পাবা, 1.25 মিটাৰ, তাৰমানে গাড়ীখনে অতিক্ৰম কৰা দূৰত্ব অথবা সেই পাহাৰটোৰ উচ্চতা মাটিৰ পৰা কিমান আছিলে, 1.25 মিটাৰ। পাৰিবা ন? এতিয়া আৰু এটা বেলেগ প্ৰশ্ন আমি চাওঁ দেই। কৈছে যে উলম্বভাৱে ওপৰলৈ দলিওৱা বস্তু এটা 10 মিটাৰ উচ্চতালৈ উঠে, তাক তুমি ওপৰলৈ দলিয়াইছা, সি 10 মিটাৰ উচ্চতালৈ উঠিছে, বস্তুটো কিমান বেগেৰে ওপৰলৈ দলিওৱা হৈছিলে, কিমান বেগ দি তুমি বস্তুটো ওপৰলৈ দলিয়াইছিলা, আৰু সময়টো উলিয়াব লাগে। সেই 10 মিটাৰ উচ্চতাটো তাৰ সৰ্বোচ্চ বিন্দু, তাত উপনীত হওঁতে কিমান সময় লাগিছিল, ঠিক আছে? তো আমি এতিয়া কৰিম, তাক উলিয়াওঁতে সি 10 মিটাৰ উচ্চতাত উঠিছে। ইয়াতে চোৱা এটা ট্ৰিক আছে, যেতিয়া বস্তুটো 10 মিটাৰ উচ্চতাত উঠি ৰখিছে, অলপ একদম কম সময়ৰ কাৰণে ৰখিছে, তাৰপিছতে তললৈ আহিব, সেই ৰখা মানে কি, সেইখিনি সময় তাৰ বেগ কিমান হ'ব, ভেৰি গুড, শূন্য, তাৰমানে অন্তিম বেগ কি হ'ব, শূন্য। তো আমি উলিয়াব লাগে প্ৰাৰম্ভিক বেগটো, কিমান বেগেৰে তুমি দলিয়াইছিলা, বুজিছা? এইখিনি কথা যদি জানি যোৱা তুমি পাৰিবা অংকটো কৰিবলৈ। এতিয়া আমি চাম কি আমাক কি দিয়া আছে, আমাক দিয়া আছে অতিক্ৰম কৰা দূৰত্ব এছ মানে 10 মিটাৰ, তাৰপিছত অন্তিম বেগ ভি মানে শূন্য, এইটোতো মই ক'লো কাৰণ বস্তুটো ৰখি গৈছিল, গতিকে 0 মিটাৰ পাৰ ছেকেণ্ড, আৰু জি আমি জানো 9.8 মিটাৰ পাৰ ছেকেণ্ড স্কুৱেৰ, যিহেতু ওপৰলৈ দলিয়াইছা, গতিকে সি হ'ব নিগেটিভ, ধনাত্মক মনত ৰাখিবা, তাৰ ত্বৰণ হ'ব ঋণাত্মক, ধনাত্মক নহয় ঋণাত্মক,
হয়নে মাইনাস 9.8 মিটার পার সেকেন্ড স্কোয়ার হব, কারণ তুমি উপরের দিকত দলিয়াইছা। এটা আমি করে দিম যে বস্তুটো কিমান বেগেরে উপরলে দলিওয়া হয়েছিল। তাত আমাক সময় দিয়া নাই, গতিকে তুমি v ইকুয়াল টু ইউ প্লাস এটি প্রয়োগ করব নোৱাৰা। তো v স্কোয়ার ইকুয়াল টু ইউ স্কোয়ার প্লাস টুয়াইস এস, v মানে শূন্য, ইউ স্কোয়ার, ইউ মানে আমি উলিয়াব লাগে, তো স্কোয়ার ঠাইত ইউ স্কোয়ারে বহালা প্লাস টু ইন্টু মাইনাস 9.8 ইন্টু 10 মিটার, কিমান পাবা ইউ? এইটো 14, ইউ স্কোয়ার মানে 196, ইউ মানে 14, 14 মিটার পার সেকেন্ড, বুঝিলা? বুঝিলা না কেনেকে কইলো? তারপিছত কইছে সর্বোচ্চ বিন্দুর উপনীত হতে কিমান সময় লাগিব। এতিয়া আমাক কি উলিয়াব কৈছে? টাইম টু। তো আমি উলিয়াম ভি ইকুয়াল টু ইউ প্লাস এটি, ভি মানে শূন্য, ইউ মানে আমি এই মাত্র উলিয়ালো 14 মিটার পার সেকেন্ড, প্লাস এই ঠাইত কি লিখিবা? মাইনাস 9.8 মিটার পার সেকেন্ড স্কোয়ার ইন্টু টি, টি টু আমি উলিয়াব লাগে। তো কি হব এটো যেতিয়া করিবা 14 মিটার পার সেকেন্ড, ইফালে তুমি 9.8 মিটার পার সেকেন্ড ইন্টু টি লো আহিবা, তো টি ইকুয়াল টু 14 ডিভাইডেড বাই 9.8, ঠিক আছে? গতিকে কি হব? টি ইকুয়াল টু 1.43 সেকেন্ড, বুঝিলা? কেনে কইলে আমি বুঝি না, ন কিবা কনফিউজন রই গল নেকি? ইয়াতে কোয়াশন কি দিয়া থাকে সাবা, সদায় সমীকরণটো যেতিয়া প্রয়োগ করবা তার আগতে সাবা যে কি দিয়া আছে মো, আর মই কি উলিয়াব লাগে। কেতিয়াবা অকমান ট্রিকিকে দিয়া থাকে কোয়েশনটো, অলপ ভালকে পড়লে বুঝি পাবা, ঠিক আছে? তো এখানে মাধ্যাকর্ষণিক ত্বরণ ক্লিয়ার হল ন পুরা? আমি অঙ্ক করলো মাধ্যাকর্ষণিক ত্বরণ কেনেকে উলিয়াই আমি চালো, তো এখানে ক্লিয়ার হল ন? কিবা ইয়াৰে ভিতৰত যদি বুজি নোপোৱা সুধিবা, ঠিক আছে? তো আজিলে আমি ইয়াতে সামৰো, তোমালোকক মই অহা ক্লাছত লগ পাম। আকৌ ইয়াৰে আৰু কিছুমান ইণ্টাৰেষ্টিং টপিক আমি পঢ়িম। থেংক ইউ।